মৃত মানুহক জীবিত কৰিব পৰা গাঁওবুঢ়া, নিজে পতা চক্ৰবেহুত বন্দী এজন গাঁওবুঢ়া, এই লোকজন গোৱালপাৰা জিলাৰ কুমৰি খুটামাৰী গাঁৱৰ গাঁওবুঢ়া চাহিদ আলী। গাঁওখনৰে মনোৱাৰা খাতুন নামৰ মহিলাগৰাকীয়ে তৰা গোচৰক এতিয়া ৰঙাঘৰৰ আলহী চাহিদ আলী। কাগজে কলমে মানুহক মন গলেই জীৱিত অথবা মৃত কৰিব পৰা গাঁওবুঢ়াজনক আৰক্ষীয়ে গ্ৰেপ্তাৰৰ পাছতেই পোহৰলৈ আহিছে বহু ভয়ংকৰ তথ্য। চাৰি বছৰ পূৰ্বে মৃত্যু হৈছিল মনোৱাৰা খাতুনৰ 26 বছৰীয়া বিশেষভাৱে সক্ষম এজন পুত্ৰ সন্তানৰ। যুৱকজনৰ মৃত্যুৰ পাছত আৰ্থিক সাহায্যৰ প্ৰলোভনেৰে গাঁওবুঢ়াজনে হস্তগত কৰিছিল নথিপত্ৰ। সেই নথিপত্ৰৰ ভিত্তিতেই পৰিয়ালৰ অজ্ঞাতে যুৱকজনক জীৱিত দেখুৱাই খুলিছিল জীৱন বীমাৰ পলিচি। কালক্ৰমত আকৌ মৃত সজাইছিল যুৱকজনক। একেই প্ৰলোভনটিৰ নিৰক্ষৰ পৰিয়ালটোৰ পৰা সংগ্ৰহ কৰিছিল টিপচহী। এইদৰে কেৱল মনোৱাৰাৰ মৃত পুত্ৰৰ নামতেই গাঁওবুঢ়া চায়েদ আলীয়ে প্ৰায় 57 লাখ টকা আত্মসাত কৰাৰ অভিযোগ পৰিয়ালটোৰ। 57 লাখ ওই চায়েদ আলী উঠাইছে আর রাহুল কুড়া কয় বরবাদার রাহুল উঠাইছে আর একটা মানুষ হাতে আছে আমাকে এই জায়গায় গোলপাড়া উঠাইছে 8 লাখ টাকা একবার উঠাইছে আর একবার 5 লাখ টাকা উঠাইছে আর আমার কাছ থেকে ছুই নিয়ে নিয়ে 5-7 বার উঠাইছে না এক পয়সাও দেয়নি আমাকে। কেবল এজনই নহয়, গাঁওখনৰ কেইবাজনো মৃত লোকক জীৱিত সজাই জীৱন বীমাৰ লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ চাহিদ আলীৰ বিৰুদ্ধে। মোটামুটি 8-10 জনমান হ'ব চব মানুহ মৰাৰ পিছত ইঞ্চুৰেঞ্চ কৰিছে। আৰু তেওঁলোকৰ পৰিয়ালকতো কোনো পইচা দিয়া নাই, মানে সিহঁতক দিছে না দিছে মই গম নাপাওঁ, মোক যে দিয়া নাই এইটো মই জানো। কুখ্যাত চাহিদ আলীৰ সৈতে বৰপেটাৰ LIC এজেণ্ট ৰাহুল হকো জড়িতৰ অভিযোগ তুলিছে ৰাইজে। ঘটনা সন্দৰ্ভত 153/2022 নম্বৰত গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। গোৱালপাৰাৰ পৰা ৰিংকু দাস, News18 অসম নৰ্থ ইষ্ট। মৃত মানুহক জীৱিত কৰিব পৰা গাঁওবুঢ়া, নিজে পতা চক্ৰবেহুত বন্দী এজন গাঁওবুঢ়া, এই লোকজন গোৱালপাৰা জিলাৰ কুমৰি খুটামাৰী গাঁৱৰ গাঁওবুঢ়া চাহিদ আলী। গাঁওখনৰে মনোৱাৰা খাতুন নামৰ মহিলাগৰাকীয়ে তৰা গোচৰক এতিয়া ৰঙাঘৰৰ আলহী চাহিদ আলী। কাগজে কলমে মানুহক মন গলেই জীৱিত অথবা মৃত কৰিব পৰা গাঁওবুঢ়াজনক আৰক্ষীয়ে গ্ৰেপ্তাৰৰ পাছতেই পোহৰলৈ আহিছে বহু ভয়ংকৰ তথ্য। চাৰি বছৰ পূৰ্বে মৃত্যু হৈছিল মনোৱাৰা খাতুনৰ 26 বছৰীয়া বিশেষভাৱে সক্ষম এজন পুত্ৰ সন্তানৰ। যুৱকজনৰ মৃত্যুৰ পাছত আৰ্থিক সাহায্যৰ প্ৰলোভনেৰে গাঁওবুঢ়াজনে হস্তগত কৰিছিল নথিপত্ৰ। সেই নথিপত্ৰৰ ভিত্তিতেই পৰিয়ালৰ অজ্ঞাতে যুৱকজনক জীৱিত দেখুৱাই খুলিছিল জীৱন বীমাৰ পলিচি। কালক্ৰমত আকৌ মৃত সজাইছিল যুৱকজনক। একেই প্ৰলোভনটিৰ নিৰক্ষৰ পৰিয়ালটোৰ পৰা সংগ্ৰহ কৰিছিল টিপচহী। এইদৰে কেৱল মনোৱাৰাৰ মৃত পুত্ৰৰ নামতেই গাঁওবুঢ়া চায়েদ আলীয়ে প্ৰায় 57 লাখ টকা আত্মসাত কৰাৰ অভিযোগ পৰিয়ালটোৰ। 57 লাখ ওই চায়েদ আলী উঠাইছে আর রাহুল কুড়া কয় বরবাদার রাহুল উঠাইছে আর একটা মানুষ হাতে আছে আমাকে এই জায়গায় গোলপাড়া উঠাইছে 8 লাখ টাকা একবার উঠাইছে আর একবার 5 লাখ টাকা উঠাইছে আর আমার কাছ থেকে ছুই নিয়ে নিয়ে 5-7 বার উঠাইছে না এক পয়সাও দেয়নি আমাকে। কেবল এজনই নহয়, গাঁওখনের কেবাজনও মৃত লোকক জীবিত সজাই জীবন বীমার লাখ লাখ টাকা আত্মসাত করার অভিযোগ চাহিদ আলীর বিরুদ্ধে। মোটামুটি 8-10 জনমান হ'ব চব মানুহ মৰাৰ পিছত ইঞ্চুৰেঞ্চ কৰিছে। আৰু তেওঁলোকৰ পৰিয়ালকতো কোনো পইচা দিয়া নাই, মানে সিহঁতক দিছে না দিছে মই গম নাপাওঁ, মোক যে দিয়া নাই এইটো মই জানো। কুখ্যাত চাহিদ আলীৰ সৈতে বৰপেটাৰ LIC এজেণ্ট ৰাহুল হকো জড়িতৰ অভিযোগ তুলিছে ৰাইজে। ঘটনা সন্দৰ্ভত 153/2022 নম্বৰত গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত।
গোৱালপাৰাৰ পৰা ৰিংকু দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।